হয় পাৰ্থ, মূহুৰ্তত প্ৰথমতেই ক'ব লাগিব যে আমাৰ দৰ্শকৰ জ্ঞাতাৰ্থে যে গোলাঘাট জিলা বন বিভাগটো এটা নিজে বগাহাটীত পৰিণত হোৱা এটা বিভাগ। কাৰণ বন বিভাগৰ হাতত নাই পৰ্যাপ্ত তেওঁলোকৰ কোনো হাতিয়াৰ, কোনো তেওঁলোকৰ যি পৰিমাণত তেওঁলোকৰ যি মানুহ থাকিব লাগে সেই ধৰণৰ মানুহ তেখেতসকলৰ নাই, যাৰ বাবে হাতী ওলালে মাত্ৰ দুজন গাৰ্ড আহে আৰু গাৰ্ড আহি শূন্যলৈ গুলি ফুটাই এক ভেকু ভাওনা সৃষ্টি কৰে। সেয়া সেই শূন্যৰ গুলি লৈ হাতীয়ে কোনো ভয় নকৰে, কাৰণ এই বৃহৎ এটা জাক প্ৰায় 160-150 এনেধৰণৰ এটা জাক আছে, যিটো জাকে পুৰা বাংলা অঞ্চলৰ বিভিন্ন বাগিচাৰ মাজভাগত তেওঁলোকে অৱস্থান কৰি আছে আজি দীৰ্ঘদিনৰ পৰা। আজি প্ৰায় 7-8 মাহ ধৰি তেখেত এই হাতী জাকটোৱে সেই অঞ্চলটোত উপদ্ৰৱ চলাই আছে। পুৰা বাংলাই হওক, মৰঙীয়ে হওক, দৈগুঙে হওক বা একেবাৰে নুমলীগড়লৈকে এই গোটেই অঞ্চলটোৱে আচলতে এতিয়া হাতীৰ ত্ৰাসত দৈনন্দিন প্ৰত্যেকটো নিশাতে উজাগৰি নিশা পাৰ কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে। কিন্তু বন বিভাগৰ লোক আহে যদিও সেয়া সীমিত সংখ্যাৰ কেইজনমান গাৰ্ড অহাৰ বাবে বা বনৰক্ষী তেনেধৰণৰ পৰ্যাপ্ত বনৰক্ষী নাই, তেওঁলোকৰ যি হাতী খেদাৰ কৌশল থাকিব লাগে, যিখনৰ আহিলা থাকিব লাগে, সেইসমূহৰ অভাৱৰ বাবে হাতীখিনি নামবৰ হাবিলৈ ঘূৰাই পঠাব পৰা নাই। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে যে নামবৰ হাবিৰ আশে পাশে বিভিন্ন ধৰণৰ যি দখল হৈছে, যি অবৈধ দখল হৈছে, সেই যাৰ পৰিণতিত তেওঁলোকৰ হাতীৰ খাদ্যৰ অভাৱৰ যথেষ্ট অভাৱ হোৱা কাৰণেই আচলতে এই অঞ্চল জনাঞ্চলসমূহৰ মাজলৈ হাতী আহিছে। আৰু এটা পূৰ্বতে এটা সময়ত সেই নুমলীগড় সূচনাগাৰ য'ত স্থাপন হৈছিল সেয়া আছিল হাতীৰ এটা ডাঙৰ কুণ্ড আছিল, কিন্তু সেই অঞ্চলসমূহত উদ্যোগ স্থাপন হ'ল। এতিয়া বিভিন্ন স্থানলৈ সৰু সৰু কিছুমান কেঁচা মেচিন জাতীয় উদ্যোগ স্থাপন হ'বলৈ ধৰিলে। এই অঞ্চলটোত নুমলীগড় সূচনাগাৰক লৈ বিভিন্ন ঠাইত যিসমূহ আচলতে জংঘল আছিল, আগতে সৰু সৰু জংঘল আছিল, সেই জংঘলসমূহ এতিয়া লাহে লাহে মানুহে দখল কৰি তাত বিভিন্ন কাম কাজ কৰিছে, যাৰ ফলত হাতী থাকিবলৈ ঠাই নোহোৱা হৈছে। আৰু সকলোকে ডাঙৰ কথা, বন বিভাগে হাতীখিনি নামৰ হাবিলৈ নিব পৰাৰ তেওঁলোকৰ কোনো পৰিকল্পিত কৌশল নাই, যাৰ পৰিণতিতে এই ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে। আজি আমাৰ চেনেলৰ জৰিয়তে আমি প্ৰায় 8 মাহ ধৰি এই মৰঙী দৈগুং এইটো অঞ্চলৰ আমি পুৰা বাংলাৰ পৰা ধৰি মূৰ ফুলনিলৈকে এই অঞ্চলটোৰ এটা বৃহৎ অঞ্চল, এই অঞ্চলটোৰ হাতীৰ আক্ৰমণ বা হাতীৰ উপদ্ৰৱৰ কথা আমি জনাই আহিছো। কিন্তু তথ্যটো আজিলৈকে বন বিভাগৰ শীৰ্ষ বিষয়াসকলে এই কথাটোক গোলাঘাট জিলাৰ এটা ডাঙৰ সমস্যাক গুৰুত্ব দিয়া নাই। ততোতকৈ ডাঙৰ কথা হৈছে যে এই গোলাঘাট জিলাখনত দুগৰাকীকৈ মন্ত্ৰী আছে, 5 জন শাসকীয় বিধায়ক আছে, কিন্তু এই অঞ্চলটোৰ প্ৰতি তেওঁলোকৰ সদিচ্ছা আমি এতিয়ালৈকে দেখিবলৈ পোৱা নাই। গতিকে তেওঁলোকে হাতে কামে যদি নকৰে তেতিয়াহ'লে এই অঞ্চলবাসীয়ে কোনোবা দিনা তেওঁলোকৰ ঘৰ বাৰী সকলো এৰি ইয়াৰ পৰা পলায়ন কৰিব লাগিব হাতীৰ উপদ্ৰৱত, অন্যথা এটা গণতন্ত্ৰ নাথাকিব। পাৰ্থ, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।